আৰম্ভ হ'ল ছেমি ফাইনেল 2024ৰ সাধাৰণ নিৰ্বাচনৰ ছেমি ফাইনেল আৰম্ভ হয় পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন যি পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনক ২৪ৰ নিৰ্বাচনৰ ছেমি ফাইনেল হিচাপে ৰাজনৈতিক বিশ্লেষকসকলে অভিহিত কৰিছে কেইবাটাও দিশৰ পৰা এই পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে মিজোৰাম আৰু ছত্তীশগড়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণেৰে আৰম্ভ হ'ল ভোটযুদ্ধ সূচনা হ'ল এই ভোটযুদ্ধৰ মিজোৰামৰ ৪০খন আসনৰ বাবে আৰু ছত্তীশগড়ৰ প্ৰথম পৰ্যায়ৰ ২০খন আসন মাও অধ্যুষিত অঞ্চল ২০টা সমষ্টিৰ বাবে আজি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আৰম্ভ হৈছে ছত্তীশগড়ত পুৱা ৭ বজাৰ পৰা মিজোৰাম আৰু ছত্তীশগড়ত ভোটগ্ৰহণ ইয়াৰ লগে লগে আৰম্ভ হ'ল এই ছেমি ফাইনেল এই ছেমি ফাইনেল আৰম্ভ হোৱাৰ লগে লগে এতিয়া শাসক বিৰোধীৰ মাজত এতিয়া ব্যাপক তৎপৰতা দেখিবলৈ পোৱা হৈছে যিহেতু আজিৰে পৰা এই ভোটযুদ্ধ আৰম্ভ হৈছে অহা ২৯ নৱেম্বৰ পৰ্যন্ত ভোটযুদ্ধ চলি থাকিব তেনেস্থলত এতিয়া শাসক বিৰোধীৰ এক প্ৰকাৰ নিদ্ৰাহৰণ হৈছে বিশেষকৈ দুখন গুৰুত্বপূৰ্ণ ৰাজ্যক লৈ শাসক আৰু বিৰোধীৰ নিদ্ৰাহৰণ হোৱা পৰিলক্ষিত হৈছে এই নিদ্ৰাহৰণত অৰিহণা যোগাইছে বা সাৰ পানী যোগাইছে একাংশ প্ৰতিষ্ঠানে আগবঢ়োৱা প্ৰাক নিৰ্বাচনী সমীক্ষাত হয় এ বি পি চি ভোটাৰ NDTV চি নৱভাৰত ইটিজিকে ধৰি প্ৰায় আধা ডজন প্ৰতিষ্ঠানে আগবঢ়াইছে প্ৰাক নিৰ্বাচনী সমীক্ষা আৰু এই প্ৰাক নিৰ্বাচনী সমীক্ষাক লৈ এতিয়া শাসক বিৰোধীৰ মাজত হাহাকাৰ লাগিছে বিশেষকৈ মধ্যপ্ৰদেশ আৰু ৰাজস্থানক লৈ এই প্ৰাক নিৰ্বাচনী সমীক্ষাত একাংশ প্ৰতিষ্ঠানে কৈছে যে ৰাজস্থান কংগ্ৰেছ শাসিত ৰাজস্থানত প্ৰত্যাৱৰ্তন ঘটিব বিজেপিৰ আৰু ঠিক তেনেদৰে বিজেপি শাসিত মধ্যপ্ৰদেশত প্ৰত্যাৱৰ্তন ঘটিব কংগ্ৰেছৰ এই কথা ইতিমধ্যেই একাধিক প্ৰতিষ্ঠানৰ প্ৰাক নিৰ্বাচনী সমীক্ষাত প্ৰকাশ পাইছে আৰু যাৰ বাবে প্ৰধানমন্ত্ৰী মোদীৰ পৰা আৰম্ভ কৰি বিৰোধী ৰাহুল গান্ধীৰ পৰা প্ৰিয়ংকা গান্ধীলৈ এতিয়া এই দুয়োখন ৰাজ্যত সৰ্বশক্তি প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে কাৰণ এই দুয়োখন ৰাজ্যৰ নিৰ্বাচনী ফলাফলেই নিৰ্ণয় কৰিব আগন্তুক সাধাৰণ নিৰ্বাচনৰ কিছু ভৱিষ্যত হয় যদি চোৱা হয় এই দুয়োখন ৰাজ্যত আছে মুঠ ৫৪খন আসন লোকসভাৰ মুঠ ৫৪খন আসন আছে এই দুয়োখন ৰাজ্যত ইয়াৰে ২৫খন আছে ৰাজস্থানত য'ত ২৪খনে আছে বিজেপিৰ দখলত আনহাতে মধ্যপ্ৰদেশত আছে ২৯খন লোকসভাৰ আসন য'ত ২৮খনতে আছে বিজেপিৰ দখলত গতিকে সেই দিশৰ পৰা যদি চোৱা হয় ২০১৯ চনত এই দুয়োখন ৰাজ্যৰ পৰাই কেন্দ্ৰত চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত বিজেপিয়ে বিশেষভাৱে লাভৱান হোৱা পৰিলক্ষিত হৈছিল এই দুই ৰাজ্যৰ পৰা গতিকে এই দুই ৰাজ্য যদি আধা চিটো এতিয়া কংগ্ৰেছৰ দখললৈ যায় তেতিয়াহ'লে থৰক বৰক হৈ পৰিব পাৰে বিজেপি বিজেপিয়ে পুনৰবাৰ চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত আউল লগাব পাৰে এনে কিছু অংকই আৰু যাৰ বাবে এতিয়া কোনো ধৰণৰো সুৰুঙা ৰাখিব বিচৰা নাই মোদীয়ে বিজেপিয়ে মধ্যপ্ৰদেশ আৰু ৰাজস্থানক টাৰ্গেট কৰি লৈ সৰ্বশক্তি প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে ঠিক তেনেদৰে প্ৰিয়ংকা গান্ধী ৰাহুল গান্ধী মল্লিকাৰ্জুন খাৰ্গেও সৰ্বশক্তি প্ৰয়োগ কৰি এই দুয়োখন ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত তুলিছে পুনৰ জনাইছোঁ এই দুই ৰাজ্যই নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব ২৪ৰ লোকসভা নিৰ্বাচনত আৰু যাৰ বাবে এই দুই ৰাজ্যৰ বিধানসভা নিৰ্বাচন হৈ পৰিছে এতিয়া অত্যন্ত গুৰুত্বপূৰ্ণ আৰু কংগ্ৰেছ বিজেপিৰ বাবে এক অপৰিহাৰ্য অংগত পৰিণত হৈছে এই দুই ৰাজ্যৰ নিৰ্বাচন ব্যাপক ৰূপত মধ্যপ্ৰদেশত নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত তুলিছে কংগ্ৰেছে তাৰ মাজতে আকৌ ধৰ্মীয় কাৰ্ডো খেলিছে কংগ্ৰেছে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কমল নাথে কৈছে যে তদানীন্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে বাবৰি মছজিদত তলা খুলিবলৈ দিয়েই ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছে এনেদৰে হিন্দুৰ ভোট আহৰণৰ এক কৌশল ৰচনা কৰিছে কমল নাথে কেৱল ইমানেই নহয় কংগ্ৰেছ যদি শাসনলৈ আহে তেতিয়াহ'লে ৰাম বন গমন পথছোৱা পৰ্যটন চাৰ্কিট হিচাপে গঢ়ি তোলাৰ কথাও উল্লেখ কৰিছে ঠিক তেনেদৰে চিত্ৰকূটত বিশাল ৰামৰ মূৰ্তি স্থাপন কৰাৰো আশ্বাস প্ৰদান কৰিছে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কমল নাথে গতিকে তেনেস্থলত এতিয়া এই ধৰ্মীয় কাৰ্ডখনেৰেও হিন্দু লোকৰ আৱেগ অনুভূতিৰ আদায়ৰ চেষ্টা চলাইছে কমল নাথে বিজেপিয়ে ৰাম মন্দিৰৰ কৃতিত্ব অৰ্জন কৰিলেও এনেকুৱা ধৰণৰ হিন্দুত্বৰ কাৰ্ডখনে কিছু এতিয়া যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ভোটাৰসকলৰ মাজত ইফালে মোদীয়ে সৰ্বশক্তি প্ৰয়োগ কৰিছে বিজেপি যথেষ্ট আত্মবিশ্বাসী যে এইবাৰো পদুম ফুলিব মধ্যপ্ৰদেশত যাৰ বাবে বিজেপিৰ যি শ্লোগান মোদী কে মন মে বচে এম পি কে মন মে মোদী
অর্থাৎ মোদীর হৃদয়ত মধ্যপ্রদেশ আছে আর মধ্যপ্রদেশবাসীর হৃদয়ত আছে মোদী, এই শ্লোগানেরে নির্বাচনী বতাহ গরম করে তুলিছে বিজেপিয়ে। আর ঠিক তেনেদরে কংগ্রেসেও যথেষ্ট উজ্জীবিত রূপত আগবাইছে নির্বাচনী প্রচার আর উজ্জীবিত শ্লোগানেরে ভোটার রাইজর মন আকর্ষণের চেষ্টা চলাইছে। কংগ্রেসের শ্লোগান হয়েছে কাম কিয়া দিল সে কংগ্রেস ফিরছে, এনেকা ধরনের শ্লোগানেরে ভোটার রাইজর কাক চপার চেষ্টা চলাইছে কংগ্রেসেও। পুনৰ জনাইছো, মধ্যপ্রদেশ আর রাজস্থান এই দুইখান রাজ্যত সর্বমুঠ 54খন আসন আছে লোকসভার, আর সেইবাবেই এই সেমি ফাইনেলখনত কংগ্রেস বিজেপির জয় পরাজয়ে দেশের রাজনীতির নতুন রূপ নির্ণয় করব রাজনৈতিক বিশ্লেষকসকলে সদরি করে আহিছে। যত রাজস্থানের 25খন আসনের 24খনে আছে বিজেপির দখলত আর মধ্যপ্রদেশের 29খন আসনের 28খনে আছে বিজেপির দখলত, অর্থাৎ এই 54খন আসন 2019 চনত 52খন আসনেই বিজেপির দখলে নিবলৈ সক্ষম হয়েছিল। আর সে 2024ৰ নির্বাচনত কংগ্রেসে যদি ইয়ারে আধা সংখ্যক আসন লাভ করে তেতিয়াহলে বিজেপি থরক বরক হয়ে পড়াতো খাটাং। আর এই আসন সমূহ কেন্দ্র করিয়েই যি প্রাক নির্বাচনী সমীক্ষা প্রায় আধা ডজন প্রতিষ্ঠানে আগবঢ়া প্রাক নির্বাচনী সমীক্ষায় এই আসনের হিসাব নিকাশত এতিয়া কংগ্রেস বিজেপির মাজত আউল লগোৱা পরিলক্ষিত হয়েছে। কোনো সমীক্ষায় যদি কংগ্রেসের পরাজয়ের ভবিষ্যৎবাণী করেছে তেন্তে মুখ্যমন্ত্রীগৰাকীক অধিক জনপ্রিয় বলে প্রকাশ করেছে। এবিপি সি ভোটারের সমীক্ষা মতে রাজস্থানত বিজেপিয়ে 200জনীয় বিধানসভা নির্বাচনত 114খনৰ পৰা 124খন আসন লাভ করে ক্ষমতালয় প্রত্যাবর্তন করব বলে ভবিষ্যৎবাণী করেছে। কিন্তু মুখ্যমন্ত্রী পদৰ বাবে অধিকাংশই গেহলটকহে পুনৰ মুখ্যমন্ত্রী হিসাবে বিচাৰে বলেও মত পোষণ করেছে। যদি মধ্যপ্রদেশলৈ আহো, মধ্যপ্রদেশত বিজেপির পরাজয় ঘটিব বলে NDTV সি SDS লোকনীতির সমীক্ষায় ভবিষ্যৎবাণী করেছে। তার বিপরীতে প্রতিষ্ঠানটে প্রকাশ করা মতে 37% ভোটারে বর্তমানের মুখ্যমন্ত্রীগৰাকীকে পুনৰ মুখ্যমন্ত্রী হিসাবে পছন্দ করে আর কংগ্রেসের মুখ্যমন্ত্রীর প্রার্থী কমলনাথের সমর্থনত আছে 37% লোক। আর মুঠের উপর পরস্পর বিরোধী এই জনমত সমীক্ষায় এই ইঙ্গিতেই প্রদান করেছে যে শেষ মুহূর্তত দুইখান রাজ্য নির্বাচনী রেহরূপ হয়তো সলনি হয়ে পড়ব পারে। আর ইয়ার সমস্ত চাবিকাঠি আছে এতিয়া ভোটার রাইজর হাতত। অহা 3 ডিসেম্বরত ইয়ার ফলাফল সম্মুখে আসব আর তারপিছতে স্পষ্ট হব দেশের রাজনীতির ভবিষ্যতের নতুন রূপ।